Time to Dorko Hokolor Babe, Muhutot Loya Hisuata Gurutopurno Khobor. Britannia Anise, Coroner Foyabo, Gono Hong Kromon. Aropolakori, Britannia Udugot, Kebakorakyu, Kormosari de Hot, Toraporise, COVID-19 positive. Yar Pisoto Udoktur, Kormosari Hokole, Kam Sola Hisil. Jarfolot, Etia Coronavirus or Foyabo, Gono Hong Kromon, who are a Honka Prokakorise, Sanyo, Rise. আৰু পলাকৰী ব্ৰিটানিয়া উদ্যোগত কৰোনা ভাইৰাছৰ ভয়াবহ গণসংক্ৰমণৰ ঘটনা সংঘটিত হৈছে পলাকৰী ব্ৰিটানিয়া উদ্যোগটোৰ 123 জন ব্যক্তি দেহতে পোৱা গৈছে কোভিড-19 পজিটিভ আৰু ইয়াৰ পিছতো কিন্তু উদ্যোগটোৱে বন্ধ কৰা নাই উৎপাদন যাৰ ফলত ব্ৰিটানিয়া উদ্যোগটোৰ পৰাই অঞ্চলটোৰ গণসংক্ৰমণৰ অভিযোগ উত্থাপিত কৰিছে অঞ্চলবাসী আৰু এই উদ্যোগটোৰ প্ৰথমতে এজন ব্যক্তি দেহত ধৰা পৰিছিল কৰোনা ভাইৰাছৰ অৱস্থিতি কিন্তু সেই ব্যক্তি গৰাকী বা সেই কৰ্মচাৰী গৰাকী দেহত কোভিড-19 পজিটিভ পোৱাৰ পিছতো উদ্যোগটোৱে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰি কাম-কাজ চলাই আছিল উদ্যোগটোৰ যাৰ বাবে 7 দিনত উদ্যোগটোৰ ভিতৰত কৰ্মৰত 123 গৰাকী ব্যক্তিয়ে কৰোনাত আক্ৰান্ত হয় আৰু কৰোনা ভাইৰাছ সন্দৰ্ভত জারি করা কোনো ধরনের নীতি নিয়মে প্রযোজ্য করা হওয়া নাই ব্রিটানিয়া উদ্যোগটোত আর ব্রিটানিয়া উদ্যোগটোর এই কর্মকাণ্ডত ক্ষোভিত হয়ে পড়েছে স্থানীয় লোকসকল কোভিড প্রটোকল মানি চলি নেগেটিভ লোকেরহে কাম চলাই যাওয়া নির্দেশ উপায়ুক্তর আর ব্রিটানিয়া উদ্যোগটোর প্রায় এতিয়া অঞ্চলটোত পলাকবাড়ির যে অঞ্চল সেই অঞ্চলটোত গণসংক্রমণের অভিযোগ উত্থাপিত করেছে স্থানীয় লোকসকলে আৰু এটা ব্ৰিটানিয়া এটা উদ্যোগ আৰু সেই উদ্যোগটোৰ পৰাই ব্ৰিটানিয়াৰ যিসমূহ উৎপাদন সেইসমূহ চলাই আহিছিল এগৰাকী ব্যক্তিৰ প্ৰথমতে এগৰাকী কৰ্মচাৰী দেহত কোভিড-19 পজিটিভ পোৱা গৈছিল কিন্তু ইয়াৰ পিছতো সেই উদ্যোগটোৱে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাছিল কোনো ধৰণৰ সেই উদ্যোগটোৰ স্বাস্থ্য বিভাগে জাৰি কৰা বা চৰকাৰে জাৰি কৰা যিসমূহ নীতি নিয়ম কোনো ধৰণৰ মানি চলা নাছিল আৰু কাম কাজ চলাই গৈছিল ব্ৰিটানিয়া উদ্যোগটোৰ যাৰ ফলত 7 দিনৰ ভিতৰতে সেই উদ্যোগটোৰে কাম কৰি থকা 123 গৰাকী কৰ্মচাৰী দেহত কোভিড-19 পজিটিভ পোৱা গৈছিল আৰু ব্ৰিটানিয়া উদ্যোগটোৰ এই কৰ্মকাণ্ডত এতিয়া স্থানীয় লোকসকল ক্ষোভিত হৈ পৰিছে আৰু গণসংক্ৰমণ এক ভয়াবহ গণসংক্ৰমণৰ আশংকা কৰিছে অঞ্চলবাসীয়ে আৰু আশংকাত এতিয়া আতংকিত হৈ পৰিছে গণসংক্ৰমণৰ আশংকাত কৰোনা ভাইৰাছৰ যিহেতু ৰাজ্যজুৰি ত্ৰাসৰ সৃষ্টি কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে এটা ব্ৰিটানিয়া উদ্যোগ আৰু সেই ব্ৰিটানিয়া উদ্যোগটোৰ কৰ্মচাৰী কেইবাগৰাকীও কোভিড-19 পজিটিভ পোৱাৰ পিছতো সেই উদ্যোগটোৱে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰি কাম কাজ চলাই আহিছিল আৰু উদ্যোগটোৰ এই কৰ্মকাণ্ডত এতিয়া শ্ৰীৰামপুৰ বাকী স্থানীয় যি স্থানীয় শ্ৰীৰামপুৰ বাকী আছে সেইসকল লোকসকল ক্ষোভিত হৈ পৰিছে আৰু গণসংক্ৰমণৰ আশংকা কৰিছে এক ভয়াবহ গণসংক্ৰমণৰ অভিযোগ উত্থাপিত কৰিছে অঞ্চলবাসীয়ে আচলতে ব্ৰিটানিয়াই এক অক্ষমনীয় অপৰাধ কৰিছে চৰকাৰৰ যি কোভিড প্ৰটোকল তেখেতসকলে ভংগ কৰি তেখেতসকলে ৰুল ৰেগুলেশ্যন ভায়োলেশ্যন গৈছে কাৰণে আজি আলোচনা কৰিবলগীয়া হৈছে যোৱা শনিবাৰে তেখেতসকলক পুনৰ দুগৰাকী নতুনকৈ পজিটিভ পাইছে আজি তাৰিখলৈ তেখেতসকলৰ ফেক্টৰী বন্ধ থকা বুলি তেখেতসকলে কৈছে কিন্তু যোৱা দিনবিলাকত মাজে মাজে তেখেতসকলে ফেক্টৰী খুলিছে কণ্টেইনমেণ্ট জ'নৰ ভিতৰত মানুহ সোমাইছে ইত্যাদি বিভিন্ন ধৰণৰ তেখেতসকলৰ খেলিমেলিৰ কাৰণে আজি তাত ডেৰ শতাধিক কভিডৰ পেচেণ্ট ওলাইছে এতিয়া মানুহ আমাৰ ইয়াতে মিটিং এটা হৈছে ৰাইজৰ ফালৰ পৰাও কিবা কমপ্লেইণ্ট আছে সেইটো আমি এনকোৱাৰ কৰিব লাগিব ব্ৰিটানিয়া কৈ আছে তেওঁলোকে গোটেই পালন কৰিছে বুলি সেইটো পালন কৰিছে নে নাই পালন কৰা নাই সেইটো যেতিয়া আমি ডিটেইল এটা এনকোৱাৰী কৰি লৈ আমি গম পাম এতিয়া মই মেইনলি আহিছোঁ ইয়াতে এটা কনফিউশ্যন আছিলে কেলৈ তেওঁলোকক মানে তেওঁলোকৰ ইণ্ডাষ্ট্ৰী খুলিব আমি এলাউ কৰিছোঁ বুলি সেইটোতো মেইন ইছ্যু হৈছিল তেওঁলোকৰ RT-PCR নেগেটিভ অহা মানুহৰ পৰাই আমি আৰম্ভ কৰিব খুজিছোঁ আৰু ব্ৰিটানিয়া ইণ্ডাষ্ট্ৰী 25 তাৰিখে বন্ধ হোৱা হৈছিলে কণ্টেইনমেণ্ট কৰা হৈছিলে তাৰপিছত এক সপ্তাহৰ পিছত তেওঁলোকে যেতিয়া RT-PCR নেগেটিভ ৰিজাল্ট আহিছে 85 মানুহৰ এই 85 মানুহৰ পৰাই আমি ইণ্ডাষ্ট্ৰী আৰম্ভ কৰিব খুজিছোঁ তাৰপিছতো হ'ব চাগে কেইটা মানুহৰ আৰু RT-PCR নেগেটিভ আহিছে সেই মানুহজনৰ ওপৰতো চেনিটাইজ কৰাৰ পিছত ইণ্ডাষ্ট্ৰীটো খুলিব পাৰে এতিয়া আগতে কি আছিলে আমি 14 দিন বন্ধ কৰি আছিলোঁ কিন্তু সেই সময়ত আমাৰ টেষ্টিঙৰ কেপাচিটি ইমান নাছিলে কিন্তু আজি আমি এণ্টিজেন টেষ্ট অহাৰ পিছত পটককৈ আমি টেষ্ট কৰিব পাৰিছোঁ ইয়াৰ কোনোবা RT-PCR টেষ্ট কৰি নিজে ৰিজাল্ট আহিব পাৰিলে যেতিয়া তেওঁলোকে প্ৰাইভেট লেবৰেটৰীত কৰি টেষ্ট কৰিব আনিছে
তারপর ইন্ডাস্ট্রি স্যানিটাইজ করে আরম্ভ করা তো একটু আপত্তি নাই, কিন্তু ইন্ডাস্ট্রিও চলিব লাগিব, হেলথও চলিব। তারপর ইন্ডাস্ট্রি স্যানিটাইজ করে আরম্ভ করা তো একটু আপত্তি নাই।